নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু ধৰা ৰাশি ফল সম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ। বলকতন্ত্ৰ আজি জানি লওঁ কোনকেইটা ৰাশিত 10 জানুৱাৰী তাৰিখে ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া মোৰ ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, 10 জানুৱাৰী তাৰিখে কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'ব। এওঁলোকৰ ভাগ্যৰ যথেষ্ট সহায় লাভ হ'ব। এওঁলোকৰ ভাগ্য আচৰিত ধৰণে সুপ্ৰসন্ন হোৱা দেখা যায়, যাৰ ফলত তেওঁলোকে জীৱনত বিশেষ উন্নতি কৰিব পাৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, দশ দিশে এওঁলোকে আগবাঢ়ি যাব পাৰিব, জীৱনত উন্নতি লাভ কৰিব, সফলতা লাভ কৰিব। এওঁলোকৰ ঘৰ সংসাৰত সুখ শান্তি ভাগ্য থাকিব, লগতে সদস্যবোৰৰ মাজত মিলাপ্ৰীতি ভাৱ থাকিব আৰু দাম্পত্য জীৱন শুভ হ'ব। জীৱনৰ লগত সম্পৰ্ক মধুৰ হ'ব। প্ৰেমপণত থকাসকলৰো মৰম মিলাপ্ৰীতি ভাৱ আগতকৈ বাঢ়িব। ঠিক সেইদৰে সামাজিক মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব। কেৰিয়াৰত চাবলৈ গ'লে উন্নত হ'ব। শিক্ষা দীক্ষাৰ ক্ষেত্ৰত শুভ ফল লাভ কৰিব। শিক্ষাৰ্থীসকলৰ শুভ লাভ হ'ব কিছুমান, লগতে ভাল কিছুমান সুখবৰ লাভ কৰিব। সন্তানৰ পৰা সুখ লাভ কৰিব যিসকল পিতৃ মাতৃ আছে তেওঁলোকে, আৰু লগতে বয়োজ্যেষ্ঠজনৰ মৰম আশীৰ্বাদ তথা সহায় সহযোগ লাভ কৰিব। চাকৰিত সহকৰ্মীৰ সহযোগ লাভ কৰিব। ব্যৱসায়ত মুনাফা আদায় কৰিব পাৰিব। আৰ্থিক অৱস্থা মজবুত হ'ব। আৰ্থিক সংকট আঁতৰি যাব। আৰ্থিকৰূপে যথেষ্ট মজবুত হোৱা দেখা যায়। লগতে স্বাস্থ্য আদিও আগতকৈ উন্নত হ'ব। পুৰণা বেমাৰৰ পৰা মুক্তি লাভ কৰিব। সা সম্পত্তি লাভ হ'ব। মামলা মোকদ্দমাত জয়ী হ'ব পাৰিব। আপোনালোকে শত্ৰু দমন কৰিব পাৰিব। মুঠতে চাবলৈ গ'লে আপোনালোকৰ দশ দিশে বিশেষ ধৰণৰ উন্নতি হ'ব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে কৰ্কট, মীন, তুলা, সিংহ আৰু বৃশ্চিক ৰাশি। বন্ধুবান্ধৱী, কলেকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা 10 জানুৱাৰী তাৰিখে বিশেষৰূপে ভাগ্যলীৰূপে পৰিগণিত হ'ব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।